নমস্কার, এয়া আকাশবাণী ডিব্ৰুগড়। আকাশবাণী ডিব্ৰুগড় সমূহ শ্ৰোতালৈ প্ৰীতি সম্ভাষণ জনাই মুকলি কৰা হৈছে আমাৰ আজিৰ দ্বিতীয় অধিৱেশন। বন্ধ হৈ যাব নেকি স্বৰ্ণ জয়ন্তী বৰ্ষ অতিক্ৰম কৰা ডিব্ৰুগড় ৰেডিঅ' চেণ্টাৰ? আকাশবাণীৰ ডিব্ৰুগড় কেন্দ্ৰত অনুষ্ঠান বন্ধ কৰাৰ সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰৰ? চৰকাৰৰ হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে শিল্পী সাহিত্যিকৰ উত্তাল প্ৰতিবাদ। উজনি অসমৰ লগতে চুবুৰীয়া ৰাজ্যসমূহৰ অতিকে আপোন আকাশবাণী ডিব্ৰুগড়। 1969 চনৰ ফেব্ৰুৱাৰী মাহত উজনিবাসীৰ দাবীত স্থাপন কৰা হৈছিল আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰটো। কেইবাটাও জনপ্ৰিয় অনুষ্ঠানৰ পৰিৱেশনৰ জৰিয়তে লাখ লাখ শ্ৰোতাৰ হৃদয়ত স্থান পোৱা আকাশবাণী ডিব্ৰুগড়ৰ সকলো অনুষ্ঠান এতিয়া বাতিল কৰিবলৈ ওলাইছে কেন্দ্ৰীয় চৰকাৰে। চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে শুকুৰবাৰে ৰাজপথলৈ ওলাই আহিল শিল্পী, কলা কুশলী, সাহিত্যিক, সাংবাদিকৰ পৰা বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিলৈকে। সমদল উলিয়াই এইসকল প্ৰতিবাদকাৰীয়ে অৱস্থান কৰে আকাশবাণীৰ ডিব্ৰুগড় কেন্দ্ৰৰ সন্মুখত। কোনো ক্ষেত্ৰতে এই কেন্দ্ৰটো বন্ধ কৰিবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰতিবাদকাৰীসকলৰ। আমি প্ৰতিবাদ কৰিছোঁ, খুব দুখ লাগিছে আমাৰ এটা আমাৰ ৰেডিঅ' চেণ্টাৰ যি নেকি আমাৰ শিল্পীৰ ইয়াত জন্মস্থান, যি মানে ইয়াৰ পৰাই বাণীবদ্ধ হয়, ইয়াৰ পৰাই আমাৰ ব্ৰডকাষ্ট হয়, সেই অনুষ্ঠানটো কিয় চৰকাৰে বন্ধ কৰিছে আমাৰ খুব দুখ লাগিছে। আমি কৈছোঁ আগৰ দৰে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰ এটা গণমাধ্যমৰ শক্তিশালী মাধ্যম, এই মাধ্যমটোক আৰু জোৰদাৰভাৱে যি মুহূৰ্তত গঢ়ি তুলিব লাগিছিল সেই মুহূৰ্তত বন্ধ কৰি দিয়া কেন্দ্ৰীয় চৰকাৰ যি চক্ৰান্ত, তাৰ প্ৰতিবাদত আজি সকলো শিল্পী সমবেত হৈ, সকলো ৰাইজ সমবেত হৈ, সকলো সংগঠনৰ প্ৰতিনিধি সমবেত হৈ কেন্দ্ৰীয় চৰকাৰৰ হঠকাই নীতি তীব্ৰ প্ৰতিবাদ কৰি প্ৰতিবাদকাৰীৰ দাবী আন এটা কেন্দ্ৰৰ পৰা নহয়, ডিব্ৰুগড়ৰ এই কেন্দ্ৰটোৰ পৰা পৰিৱেশন কৰিব লাগিব ইতিমধ্যে চলি অহা বিভিন্ন অনুষ্ঠানৰ লগতে নতুনকৈ হ'বলগীয়া সকলোবোৰ অনুষ্ঠান। প্ৰত্যেকটো দিশ সামৰি লোৱা উত্তৰ পূৰ্বাঞ্চলৰ ইমান এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান কেনেকৈ শেষ হ'বলৈ আমি দিব পাৰোঁ, এইটো এটা অসম্ভৱ কথা। ইয়াক আমি কেতিয়াও হ'বলৈ নিদিওঁ, যিমান আন্দোলন কৰিব লাগে আমি কৰি যাম। বিভিন্ন জাতি জনগোষ্ঠীৰ পৰা সাধাৰণ কৃষক শ্ৰমিক উপকৃত হোৱাকৈ অনুষ্ঠান পৰিৱেশন কৰি অহা হৈছে আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ পৰাই। স্বাভাৱিকতে অনাতাঁৰ কেন্দ্ৰটোৰ পৰা সকলো ধৰণৰ অনুষ্ঠান পৰিৱেশন বন্ধ কৰিবলৈ লোৱা কাৰ্যত মৰ্মাহত হৈ পৰিছে উজনিবাসী। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, 2x365।